এগৰাকী মাতৃৰ হিয়া ভঙা কান্দোন। এ নাই কান্না, মোৰ ল'ৰাটো বিচাৰি দিয়ক। বহিৰাজ্যত সন্ধানহীন অসমৰ এজন যুৱক, 2015 চনৰ পৰা বাংগালোৰত কৰ্মৰত হৈ থকা এজন যুৱক বিগত ছদিন ধৰি নিৰুদ্দেশ হৈ আছে। খুমটাইৰ হাউতলীৰ দিনেশ কুৰ্মী নামৰ যুৱকজনৰ কোনো সুসূত্ৰ নোপোৱাত চিন্তিত হৈ পৰিছে দৰিদ্ৰ পৰিয়ালটো। যোৱা 6 এপ্ৰিলত যুৱকজনে শেষবাৰৰ বাবে ফোন কৰিছিল ঘৰলৈ। তাৰ পাছৰ পৰাই কোনো ধৰণৰ যোগাযোগ নাই যুৱকজনৰ। পাৰো মোবাইলটো চুইচ অফ, নাইয়ে পোৱা খবৰ খাতি। এই যোৱা বৃহস্পতিবাৰে মোবাইলটো চুইচ অফ, যে চুইচ অফেই আৰু, একো খবৰে পোৱা নাই। পৰিয়ালে খুমটাই আৰক্ষী আৰু গোলাঘাট উপায়ুক্তক বিষয়টো অৱগত কৰিছে যদিও বৰ্তমানলৈকে কোনো সুসূত্ৰ উলিয়াব পৰা নাই দিনেশ কুৰ্মীৰ। ল'ৰাটোৰ নাম হ'ল দিনেশ কুৰ্মী আৰু সি ঘৰৰ পৰা এই কামলৈ গুচি গ'ল, মানে চেন্নাই বেংগলোৰ তেনেকুৱা কৈ পেলাই। তো বেংগলোৰত থাকে বুলি পেলাই আমি গম পাওঁ। কেতিয়াবা ফোন কৰিলে মানে সি কয় যে বেংগলোৰত থাকোঁ। পাতে কথা পাতে পাতে মানে কেতিয়াবা আৰু সদায় নহয় আৰু। তেতিয়া তাৰ চুইচটো অফ হৈ গৈছে, যে এতিয়াও মানে মাৰি চাইছোঁ যে তাৰ চুইচটো অফেই আছে। গতিকে এতিয়া আৰু মই আৰু এই আমাৰ ডিচি ছাৰক জনালোঁ, খুমটাই থানাত জনালোঁ আৰু তেনেকুৱাই জনাই পেলাই আৰু এতিয়া এতিয়া মাত্ৰ পৰিয়ালটোত শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। নিজৰ একমাত্ৰ পুত্ৰ সন্তানক বিচাৰি নাপায় হাবাথুৰি খাইছে দুৰ্ভগীয়া মাতৃয়ে। পিতৃৰ চকুত টোপনি নাই, ভগ্নীৰ চকুত বহু দুঃস্বপ্ন, পৰিয়ালটোৰ চকুত এতিয়া কেৱল চকুপানী। দুৰ্ভগীয়া পৰিয়ালটোৰ আহ্বান, যদি কোনো লোকে যুৱকজনক দেখা পায় তেনেহ'লে 6002324475 আৰু 8822870803 নম্বৰত যোগাযোগ কৰে যেন। কেৱল ভগৱানক চিন্তা কৰি এতিয়া পৰিয়ালটো জীয়াই আছে। বিগত ছদিন ধৰি নিৰুদ্দেশ হৈ থকা যুৱকজন য'ত আছে সুৰক্ষিত হৈ থাকিবলৈ ভগৱানক জনাইছে প্ৰাৰ্থনা। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ, গোলাঘাট।